নমস্কাৰ আপোনালোকসকলকে মই বাটন বনাইছোঁ আশা কৰা আপোনালোক ভালে আছে আৰু আজি মই আপোনালোকৰ মাজেৰে মই নিজে ঘৰতে বা কেইযোৰমান নেকি পাতৰ ডিজাইন দেখাওঁ বুলি ভাবিছোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কৰি লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো চাই ভাল পাওঁ বুলি মই আশা কৰিছোঁ আৰু আপোনাৰ এইযোৰ হৈছে পঁচমিনিট মই কৰি পাঠ বৈছোঁ অঁ মই আপোনালোকক প্ৰথমতে মই মেখেলাখন দেখুৱাই দিছোঁ আৰু এইখন হৈছে এইখন হৈছে মেখেলা মেখেলা এনেকুৱা ডিজাইন কৰি ৰাখিছোঁ আপোনালোকে কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু এইখন হৈছে এইখন হৈছে চাদৰখন আৰু এনেকৈ মই চাইডত চাইটপটি এনেকৈ চাইট পটি দি দিছোঁ আৰু গোটেই গাটোতে এনেকৈ সৰু সৰু বুটা দি দিছোঁ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব আৰু এই আৰু এইযোৰ এযোৰ কলা ক'লা কালাৰৰ হয় প্ৰথমতে মই মেখেলাখন দেখুৱাইছোঁ এইখন হৈছে মেখেলা ডায়মন্ডত পদ্মেলি হয়েছো মই একে সিম্প করে দিছো বেশি হেভি ডিজাইন করা নাই দি দিছো আর তলত এখন এক হাত চেড়ি অহা দি দিছো কালার মিলাই মিলাই

ছে মেখলা বুটা একে ওপর সরু গুটা দিয়ে গেছো চাদর চাদর মানে পার্বতী দুটা নিদিল এনেক এক ভাইছো আর ওপর যেটা দিয়েছি এই গোটাটোত মই কালাৰ কালাৰ মিলাইছোঁ ইয়াতে ৰঙা দিছোঁ আৰু এইযোৰ ক'লা দিছোঁ আৰু ইয়াত ক'লা দি ইয়াত ৰঙালি দিছোঁ কেনেকুৱা লাগিছে আৰু লাজ এযোৰ মেখেলা চাদৰ আছে এইযোৰ এইযোৰ হৈছে বগাটোত উল্লেখ দিয়া হৈছে আৰু বানীটোতো উল্লেখ দিয়া হৈছে তাৰ কাপোৰযোৰ হৈছে মাছৰ আৰু মই গৈছোঁ কৰিছ মাছত প্ৰথমতে মই আপোনালোকৰ মেখেলাখন দেখুৱাইছোঁ মেখেলা মই ইয়াত তেনেকৈ ডাঙৰ গোটা এটা দি গৈছোঁ আৰু ইয়াত মই এনেকৈ বৈ পেলাই ইয়াত মই কভাৰ গটিচাৰ গুটি দিয়া নাই এনেকৈ মই মানে এনেকৈ কালাৰ বেলেগ বেলেগ কৰি বৈ পেলাই মই এনেকৈ এলাইন বুটা দিছোঁ আৰু গোটেই গা দুটাই এনেকৈ গোটা দি গৈছোঁ

আৰু এই কাপোৰ দুযোৰৰ সম্পূৰ্ণ কাম লগোৱাৰ পৰা চিলাই কৰাৰ পৰা দহি কোঠালৈকে সম্পূৰ্ণ কাম ময়ে কৰিছোঁ আৰু যদি আপোনালোকক দহি কোঠা ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব মই দিবলৈ চেষ্টা কৰিম এই দুযোৰোটো ময়ে কৰিছোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কি ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি